আপুনি যিকোনো এটা ব্ৰাউজাৰত গুচি যাব। গুচি যায় আপুনি ইয়াত টাইপ কৰিব লাগিব ডিমাচা মাজা বুলি, ডিমাচা মাজা বুলি চাৰ্চ কৰি এণ্টাৰ কৰি চাৰ্চ কৰি দিব। চাৰ্চ কৰি দিয়াৰ পিছত আপুনি তলত স্ক্ৰল ডাউন কৰিব, অলপ স্ক্ৰল ডাউন কৰাৰ পিছত আপোনাৰ ওচৰলৈ এনেকুৱা বহুত ধৰণৰ লিংক আহি যাব, মানে আপুনি সঠিক লিংকত ক্লিক কৰিব। কোনটো লিংকত ক্লিক কৰিলে আপুনি গান পোৱা যাব সেই বিষয়ে মই এতিয়া জনাইছোঁ। এনেকুৱা ধৰণৰ বহুত ধৰণৰ লিংক আহি যাব। কোনোবা বেলেগ ধৰণৰ বেলেগ লিংকত ক্লিক কৰিলে আপুনি গানটো ডাউনলোড কৰিবলৈ নাপাব, গতিকে ভালকৈ চাব। সেইটো চোৱা ইয়াত পোৱা নাই, মই চাম বাৰু। ওপৰত আছে ইয়াত ডাউনলোড কুল টেক্স বুলি, ডিমাচা মাজা ৱেব কিং, webkins.webkins.com ক্লিক কৰিব। ইয়াত ক্লিক কৰাৰ পিছত চামাই ইয়াত আপুনি চাৰ্চ কৰিব পৰা যায়। গানৰ টাইটেলটো দিব ইয়াত, চামাইমা বুলি এটা আছে, তাত আপুনি গানৰ টাইটেলটো লিখি চাৰ্চ কৰি দিলে, চামাইমাত ক্লিক কৰি দিলে আপোনাৰ গানটো আহি যাব। আপুনি যিটো গানৰ মানে ইনকোৱাৰি কৰি আছে, মানে বিচাৰি আছে, আপুনি সেই গানটো আহি যাব আপোনাৰ ওচৰলৈ। বাৰু মই এতিয়া বিচাৰি আছোঁ, চাৰ্চ কৰি আছোঁ, আহি গ'ল মোৰ তাত। ইয়াত বহুত ধৰণৰ এনেকুৱা ধৰণৰ গানা আহি যায়, ইয়াত চং আহি যায়। মই ইয়াত যিকোনো এটা ডাউনলোড কৰি আপোনালোকক দেখুৱাই আছোঁ। ইয়াত মই প্লে কৰি ল'ম গানাটো। ডাউনলোড ইয়াৰ পৰা আপোনাৰ এটা আছে ডাউনলোড ফাইলত ক্লিক কৰিব। ডাউনলোড ফাইলত ক্লিক কৰাৰ পিছত ইয়াত ওপৰত আছে ফাৰ্ষ্ট ডাউনলোডত ক্লিক নকৰিব, আপুনি ওপৰতো ক্লিক কৰিব। ওপৰত ওপৰত যিটো ডিমাচা মাজা webkins.com MP3 আছে তাত ক্লিক কৰিব। তাত ক্লিক কৰাৰ লগে লগে আপোনাৰ ফাইলটো চংটো ডাউনলোড কৰাৰ ডাউনলোড ষ্টাৰ্ট হৈ যাব। এয়া মোৰ একটা গানটো ডাউনলোড হৈ অলৰেডি ডাউনলোড হৈ গৈছে। আৰু আছে বাৰু, মই তাৰমানে আৰু ডাউনলোড কৰি দেখুৱাম আপোনালোকক। ইয়াত মই ডিমাচা অলপ চঙত ক্লিক কৰি দিছোঁ। চঙত ক্লিক কৰি দিয়াৰ পিছত আপোনাৰ ওচৰলৈ এনেকুৱা ধৰণৰ গান আহিব, সেইটো মোৰ অলৰেডি এটা ডাউনলোড হৈ গৈছে, কমপ্লিট ডাউনলোড হৈ গ'ল। ইয়াৰ পৰা মই যিকোনো এটা গান ডাউনলোড কৰি ল'ম। মই কৰিম ইয়াত ডাউনলোড ফাইলত ক্লিক কৰিব, ছেভ ফাইলত, চৰি ডাউনলোড ছেভ ফাইল। ইয়াত আপুনি ওপৰত দেখা আছে ছঙৰ টাইটেল দিয়া আছে, তাতে ক্লিক কৰিব। মোৰ ডাউনলোড হৈ আছে, মোৰ ছংটো ডাউনলোড হৈ আছে। কমপ্লিট হ'ব আৰু, হ'ল কমপ্লিট। এনেকুৱা ধৰণে আপুনি ডিমাচা ছংটো ডাউনলোড কৰিব পৰা যায় আপুনি।